গুড ইভিনিং, ইটো আকাশবাণী কহিমা। আজি চাম লগা খবৰ পুৰি দি আছে। মই ভাবি নেকি কন আগে হেডলাইনছ। ৰোশনি লগা ত্যোহাৰ দিৱালীটো দেশতে পুৰা জোশ পৰা মানাই আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীটো কাৰ্গিল দে আৰ্মড ফৰ্চেছখন লগতে দিৱালী মানাই আছে। কৈছে ভাৰতটো দুনিয়া বৰ্ডে শান্তি ৰাখিবলৈ ঘূৰে আৰু লাৰাইটো আখৰি উপায়দে চায়। এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ ডক্টৰ এছ জয়শংকৰ কৈছে ভাৰতটো গ্লোবেল চাউথ লগতে সদায় খাৰা থাকিব আৰু ইউনাইটেড নেশ্যনছ লগা প্ৰভাৱশীলতাকে তাকত কৰাবলৈ বিচাৰিব আৰু বে অফ বেংগল ওপৰতে গেহেৰা আফজাতটো চাইক্লনিক হাৱাপানী চিত্ৰাং দে বাঢ়ি যাইছে আৰু বাংলাদেশ কষ্টে আহাকালি পুঞ্চি যাব। এতিয়া পুৰা খবৰ। ৰোশনি লগা ত্যোহাৰ দিৱালীটো দেশভৰতে আজি পৰম্পৰাযুক্ত আৰু খুচি পৰা মানাই আছে। ত্যোহাৰ যোনটো বিয়া ওপৰতে ভাল বাৰত যেতিয়া লগা চিন আছে, ইটো ঘৰ খান মন্দিৰ খান আৰু দুচৰা পাব্লিক জাগা খান দে বিয়া দিয়া জ্বলাই কিনে মানাই থাকে। প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মু আশা কৰি আছে কি প্ৰিভিলেজ নাথাকিয়া মানুহখনকে মদত দিবলৈ লগা ভাৱনাটো মানুহখন লগা মন ভিতৰতে একদম বাঢ়ি যাব। ভাইছ প্ৰেচিডেণ্ট ডাংকাৰ আশা কৰি আছে ইটো ৰোশনি লগা ত্যোহাৰটো চব মানুহখন লগা জীৱনতে জ্ঞান, শীল, উন্নতি আৰু শান্তি আনিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী টুইট কৰিছে দিৱালীটো ফৰ্চা আৰু উজালাৰ লগতে জোৰাই আৰু উইছ কৰিছে কি ইটো খাচ ত্যোহাৰ পৰা মানুহখন লগা জীৱনতে খুচি আৰু ভাল স্বাস্থ্য আৰু আনি যাব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি জোৰ দিছে কি নয়া ভাৰত লগা স্বপ্নাটো খালি একটা দেশহে নহয়, ইটোতো বলিদান, মৰম, কৰুণা, বেছি টেলেণ্ট, হৌচলা, বাহাদুৰী আৰু জ্ঞান লগা মিলাৱত আছে। কাৰ্গিল দে আৰ্মড ফৰ্চেছ লগা মেম্বাৰ্ছখন লগতে বাতচিত কৰি কিনে মোদী কৈছে দুনিয়া ভৰতে আলগ আলগ চিভিলাইজেশ্যন ওলাইছে আৰু খতম হৈ যাইছে, হলিবি ভাৰত লগা চিভিলাইজেশ্যনটো চব চুনৌতিৰ পৰা সদায় বাহাৰ ওলাইছে। তাই কৈছে একটা দেশটো সদায় জিন্দা থাকে যেতিয়া দেশ লগা বাহাদুৰ চিপাহীখান তো নিজৰ ওপৰতে একদম বিশ্বাস থাকে। তাই কৈছে দিৱালী মতলব আতংকে খতম কৰিয়া লগা ত্যোহাৰ আছে আৰু কাৰ্গিল পৰা ইটোকে পূৰা কৰিব পাৰিছে। মোদী কৈছে ফৰ্চেছখন পৰা দিৱালীতে কাৰ্গিল পৰা আতংক শুৰু কৰিয়া লগা মাথাটো চেপাই দিছে। প্ৰধানমন্ত্ৰীৰ পৰা চিপাহীখান লগা ইকো পৰা জুৰুব নাপাৰিয়া বাহাদুৰীকে প্ৰশংসা কৰি কিনে কৈছে দেশটো হসাবি বেছি গৰ্ভ কুৰিয়া কুৰি যেতিয়া তাই লগা চিপাহীখান লগা মাথাটো হিমালয়াস নিচিনা উঁচা থাকে। কৈছে ভাৰতটো সদায় লৰাইকে আখৰি উপায় দে ৰাখে আৰু দুনিয়া ভৰতে শান্তি ৰাখিবলৈ ঘূৰে। মোদী কৈছে যদি কোন হলিবি ভাৰতকে বিয়া নজৰ পৰা চাইলে দেশ লগা তিনিটা আৰ্মড ফৰ্চেছ পৰা ঠিক জবাব দিব। প্ৰধানমন্ত্ৰী মোদীৰ পৰা চিপাহীখানকে তাইখান লগা জিম্মেদাৰীখান নিভাৱলৈ ঠিক চাই দিবলৈ কৈছে আৰু সীমা খান্দে হাইটেক ইনফ্ৰাষ্ট্ৰাকচাৰ দি কিনে বাধা নাথাকি কিনে কানেক্টিভিটি দিবলৈ বনাই আছে। এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ ডক্টৰ এছ জয়শংকৰ পৰা কৈছে ভাৰতটো গ্লোবেল চাউথ লগতে সদায় খাৰা থাকিব আৰু ইউনাইটেড নেশ্যন লগা প্ৰভাৱশীলতাকে তাকত কৰাবলৈ বিচাৰিব। ইউনাইটেড নেশ্যনছ ডে লগা অৱচৰতে তাই কৈছে ইউ এন এছ চি লগা মেম্বাৰ কৰি কিনে ভাৰত লগা চলি থকা টেনিয়ৰ পৰা কণ্টেম্পৰেৰী চুনৌতিখন লগ কৰি কিনে ডায়লগ আৰু ডিপ্ল'মেচি আগে লৈ যাবলৈ আমিখান লগা আচল কদম দেখায়। ডক্টৰ জয়শংকৰ কৈছে ভাৰত লগা নতুন মাল্টিলেটাৰেলিজম কানুন লগা ৰুল আৰু চাফা আৰু ঠিক ইণ্টাৰনেশ্যনেল ছিষ্টেম লগা ধ্যান দু ইউ এন লগা লগাতাৰ নিৰ্ভৰতা বনাই ৰাখিবলৈ লগা মাকচাদে আছে। তাই কৈছে ইউনাইটেড নেশ্যন লগা ফাউণ্ডিং মেম্বাৰ কৰি কিনে ভাৰতটো তাই লগা মাকচাদ আৰু নিয়ম খান্দে পূৰা মন দি আছে। মিনিষ্টাৰ কৈছে চাৰ্টাৰ লগা গ'লছ খান লগা কুৰিয়াদে ভাৰত লগা যোগদানটো ইটো মন দি থাকিলে দেখায়। জেনেৰেল মনোজ পাণ্ডে আৰ্মী ষ্টাফ লগা চীফটো ছিকিম লগা সীমা আৰু নৰ্থ বেংগল তে মিলিটাৰী ষ্টেচনছখন ভিজিট কৰিছে আৰু ছিকিম লগা নৰ্দাৰ্ণ সীমাখনতে ছিকিউৰিটি হালচাল আৰু চাই চাইছে। আৰ্মী চীফ পৰা চিপাহীখানকে কাম ঠিক পাৰাখুৰীয়া আৰু নিয়ম খান চলা লগা উচ্চ স্থান ৰখা নিমিত্তে সাৰাহনা কৰিছে। তাই সীমাখনতে ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নতি লগা গতি ওপৰতে মন পূৰা হোৱা জনাইছে। সুকনা মিলিটাৰী ষ্টেচনতে যোৱাকালি তাই আহি পুঞ্চিয়াতে আৰ্মী চীফ পৰা চিপাহীখান লগতে কথা পাতিছে। তাই চিপাহীখানকে মন দি কিনে কাম কৰিয়া নিমিত্তে প্ৰশংসা কৰিছে আৰু দীপাৱলী লগা অৱচৰতে চব ৰেংকছ আৰু পৰিবাৰখনকে বাধাই দিছে। নৰ্থ আৰু ইষ্ট ছিকিম লগা ফৰৱাৰ্ড এৰিয়াছ খান্দে আজি তাই লগা ভিজিটতে আৰ্মী চীফ পৰা ছিকিম ছেক্টৰ লগা নৰ্দাৰ্ণ সীমাতে ফিল্ড ফৰ্মেশ্যনছ লগাই কিনে থাকিয়া লগা কাম চলি থাকিয়া হালচাল আৰু তিয়াৰী খান আৰু চাই চাইছে আৰু চিপাহীখানকে চব কিচিম লগা চুনৌতি নিমিত্তে তিয়াৰী থাকিবলৈ হৌচলা দিছে। আকাশবাণী কহিমা পৰা আপনি খান খবৰ শুনি আছে। আপনি খান পৰা আমি খান লগা ইউটিউব চেনেল এ আই আৰ নিউজ কহিমা পৰা ইটো নিউজ বুলেটিন শুনিবলৈ পাৰিব। বে অফ বেংগল ওপৰতে গেহেৰা আফজাতটো চাইক্লনিক হাৱাপানী চিত্ৰাং দে বাঢ়ি যাইছে। ইণ্ডিয়া মেটেৰলজিকেল ডিপাৰ্টমেণ্ট আই এম ডি কৈছে ইটোতো বাংলাদেশ লগা কিনাৰ তিনকোণা আইলেণ্ড আৰু চান্দ্বীপ মাজতে আহাকালি ফুজুৰ পাৰ কৰিবলৈ আশা আছে। আই এম ডি কৈছে হাৱা পানী পৰা বে অফ বেংগল ওপৰতে আচলটো সুন্দৰবনছতে লাগিবলৈ আছে। আচল লাগিয়া জেগাটো সুন্দৰবনছ লগা নৰ্থ আৰু চাউথ কষ্টেল জেগাখন হ'ব আৰু
West Bengal laga 24 Paragonas districts aro Bangladesh te hobo Arunachal Pradesh Assam Meghalaya Mizoram aro Tripura te du aji bara bishi bhari borkhon hobo nishna ase NDRF para Pradesh khande tai laga team khan lagai dise aro additional teams bi tiyari rakhi luise jahaz aro hawai jahaz logode army aro navy laga rescue aro relief teams khan bi standby de tiyari rakhi luise Saman Bukhya laga 20 coal wagons to Juagali, Maharashtra laga, Amravati district, Patribara Hatai Dishe, Ekta Central Railway release Kushe, Patribara Hatai Diadu, Nagpur division laga, Warda Badnera section de, Malkhed Aro Timatla stations Majode Kurshe, Itu section de Opor Niche lines Kuria Nimte, Asar Kurigena, Bishi passenger trains Rad Kata Rukhaidia Nohole, Wapas Guraidia Kurshe, Railway officials Kushe, Iku Durgatna report Kuriana. Russia bara Ukraine laga Mykolaiv te missiles aro drones putaigena apartment block ekta biya kori dise aro thamabo noara laga bishi bari jabole chetavni dise. Russian defense Sergei Shoigu para French aro Turkish counterparts logode kotha kuria laga lagatar biya hoi thakia halchal batchit kurise. Sabut nidigena Shoigu koise Ukraine du mamla ke uthai dibo nimte letera bomb radioactive saman barabana conventional explosives kan cholabole pare ukraine do iko nuclear hatiyar nai holibi russia koise tai khan do tai laga nuclear jinis khan bara russia laga jaga ke bacha bole paribo ukraine do ajigali laga hafta de kherson laga aspas te bari ase aro desh laga northeast to civilian infrastructure de russia laga missile aro drone hamla khan bishi baria lokri ase aro thanda din agere ukraine laga power system laga 40% nishna biya kori di ase second open chakasang naga wrestling championship 2022 aro under 14 years Naga Open Wrestling Championship to Ahamoina 3rd aro 4th te Futsero Sports Complex te logole ase. Chagasang Wrestling Association CWA para ekta press relief te janaise ki event to CWA para Peace Marathon laga 4th edition logode milagina Kalos Society Futsero para organize kurule ase. Jitya khan nimte tu cash prize logode citations dibule ase. CWA para Chagasang community laga bhag te Sop wrestling bhal lagya khan ke itu dangor event juntu community laga ekta paramparik tyohar ase itu de ahigena juri bole anurodh kurise chess te teams khan 12 ta top chess khilia desh bharat china united states aro netherlands milagena ahamoina jerusalem israel de 2022 men's world team chess championship laga lineup te milai loise competition laga list juntu november 20 de shuru hobole ase titu south africa para tai khan bi bhag lobole koigena hafta laga ante thik janai dia bara pura kori loise israel chief chess federation koise international chess federation para organize kurigena competition laga age de 12 ta teams tu eki takot thagya khan ke dui ta pool de bhag kori dibo aro khilari khan তাই খান লাগা এভারেজ রেটিংস পা ভাগ করে যাব পাঁচটা রাউন্ডস পিছে দে একটা একটা পুল তে পয়লা চারটা টিমস টু কোয়ার্টার ফাইনালস তে আগে বাড়ি যাব ফাইনাল ম্যাচ টু নভেম্বর 25 তে খিলিয়া করিব আনতে হেডলাইনস আরো একবার রশনি লাগা তিওহার দিওয়ালি টু দেশ তে পুরা জোশ পাড়া মানাই আছে প্রধানমন্ত্রী নরেন্দ্র মোদি টু কার্গিল দে আর্মড ফোর্সেস খান লগতে দিওয়ালি মানাই আছে কইছে ভারত টু দুনিয়া ভরতে শান্তি রাখিবলে কুরে আরো লড়াই টু আখরি উপায় দেশাই এক্সটার্নাল অ্যাফেয়ার্স মিনিস্টার ডক্টর এস জয়শঙ্কর কইছে ভারত টু গ্লোবাল সাউথ লগতে সদায় খাড়া থাকিব আর ইউনাইটেড নেশনস লাগা প্রভাবশীলতাকে তাকত করাবলে বিচারিব আর বে অফ বেঙ্গল অপরে গেহরা আফজাদ টু সাইক্লোনিক হাওয়া পানি সিত্রাং দে বাড়ি যাইছে আর বাংলাদেশ কোস্ট তে আহাকালি পুঁছি যাব ইটু লইগিনা আজি রাতি লাগা নাগামিজ খবর ইমানতে শেষ করে আছে আপনি আন সব কারণে ভাল রাতি হবি